এগৰাকী বিশেষ ব্যক্তি, ব্যক্তিগৰাকীৰ নাম হৈছে ৰতন টাটা। আৰু এইগৰাকী ব্যক্তিয়ে দেশৰ বাবে কৰা অৱদান হয়তো কৈ কৈ থাকিলেও অন্ত নপৰিব। আৰু এইগৰাকী ৰতন টাটাৰ এইবাৰ আশীৰ্বাদ অসমৰ যুৱতীৰ ওপৰত। ৰতন টাটাৰ টাটা ট্ৰাষ্টত এইবাৰ প্ৰশিক্ষণ ল'বৰ কাৰণে অসমৰ পৰা এইবাৰ যাত্ৰা কৰিছে 570গৰাকী যুৱতী। আমি জনাই আছোঁ এটা ভাল খবৰ, অসমবাসীৰ বাবে এটা ভাল খবৰ, অসমৰ যুৱতীৰ মূৰৰ ওপৰত ৰতন টাটাৰ আশীৰ্বাদ। আচলতে টাটাৰ আশীৰ্বাদ, টাটা ট্ৰাষ্টৰ প্ৰশিক্ষণ ল'বলৈ 570গৰাকী যুৱতী যাব বাংগালোৰলৈ। এবছৰীয়া মেকানিকেল প্ৰশিক্ষণ ল'ব 570গৰাকী যুৱতী। প্ৰশিক্ষণৰ সময়ত যুৱতীগৰাকীসকলক মাহিলী দিয়া হ'ব 12,000 টকা। যুৱতীসকলে লাভ কৰিব মেডিকেল, লগতে লাভ কৰিব বীমা। 3টা পৰ্যায়ত প্ৰশিক্ষণ দিয়া হ'ব যুৱতীসকলক। আৰু ইতিমধ্যে 300 যুৱতী গৈছে আৰু 270গৰাকী যুৱতীক আজিৰ দিনটোত বা কাইলৈ প্ৰেৰণ কৰিব অসম চৰকাৰে। কিছুদিনৰ পূৰ্বে অসম চৰকাৰ আৰু টাটাৰ মাজত এক বিশেষ চুক্তি হৈছিল আৰু এই চুক্তিমৰ্মে 570গৰাকী যুৱতীক অসমৰ পৰা প্ৰেৰণ কৰা হৈছে বাংগালোৰলৈ, য'ত বাংগালোৰত টাটা ট্ৰাষ্টৰ ফালৰ পৰা প্ৰশিক্ষণ দিয়া হ'ব এইসকল যুৱতীক। আৰু মেকানিকেল প্ৰশিক্ষণ দিয়াৰ পাছতে এইসকল যুৱতী পুনৰ অসমলৈ উভতি আহিব। এবছৰীয়া যি প্ৰশিক্ষণ আছে, এই প্ৰশিক্ষণৰ অন্তত বা এই প্ৰশিক্ষণৰ সময়ছোৱাত প্ৰতিগৰাকী যুৱতীক মাহিলী 12,000টকা প্ৰদান কৰিব টাটা ট্ৰাষ্টৰ ফালৰ পৰা। আৰু মাহিলী 12,000টকা লাভ কৰাৰ উপৰি বীমাৰ লগতে লাভ কৰিব যিখিনি যাৱতীয় সুবিধা আছে, সকলোবোৰ সুবিধা লাভ কৰিব প্ৰতিগৰাকী যুৱতীয়ে। আৰু মেকানিকেল প্ৰশিক্ষণ লোৱাৰ পাছত যুৱতীসকল উভতি আহিব অসমলৈ। আৰু অসমলৈ উভতি আহি অসমৰ বিভিন্ন উদ্যোগত এইসকল যুৱতীয়ে কৰ্মনিয়োগ হ'ব বা আত্মসংস্থাপন হোৱাৰ সুবিধা লাভ কৰিব। আৰু এই সময়ত জনাই আছোঁ এটা ভাল খবৰ, অসমৰ কাৰণে ভাল খবৰ। সঁচাকৈ এগৰাকী বিশেষ ব্যক্তি, উদ্যোগপতি যিগৰাকীৰ নাম হৈছে ৰতন টাটা, আৰু এইগৰাকী ৰতন টাটাৰ এইবাৰ আশীৰ্বাদৰ হাত পৰিছে অসমৰ যুৱতীৰ ওপৰত। আৰু ৰতন টাটাই এইবাৰ বা ৰতন টাটাৰ প্ৰশিক্ষণ ল'বৰ কাৰণে, টাটা ট্ৰাষ্টত প্ৰশিক্ষণ ল'বৰ কাৰণে অসমৰ পৰা ইতিমধ্যে 570গৰাকী যুৱতী যাত্ৰা কৰিছে বাংগালোৰৰ দিশে। ইতিমধ্যে 300 যুৱতীক প্ৰেৰণ কৰা হৈছে আগতীয়াকৈ। আৰু আজি বা কাইলৈৰ ভিতৰত আৰু 270গৰাকী যুৱতী বাংগালোৰৰ অভিমুখে যাত্ৰা কৰিব। ইতিমধ্যে সেইসকল যুৱতীক প্ৰশিক্ষণ দিবৰ কাৰণে বা সেইসকল যুৱতীক প্ৰেৰণ কৰিবৰ কাৰণে আজি বিশেষ সভা আয়োজন কৰা হৈছিল। আৰু বিশেষ সভা আয়োজনৰ পিছতে যুৱতীসকলক লৈ বিশেষ মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। জয়ন্ত মল্ল বৰুৱাৰ সেই বিশেষ মন্তব্য আছে, কিন্তু তাৰ পূৰ্বে আমি জনাই আছোঁ ইতিমধ্যে অসমৰ পৰা 1,000গৰাকী যুৱতীক বিচাৰিছিল টাটা ট্ৰাষ্টৰ ফালৰ পৰা, যাতে 1,000গৰাকী যুৱতীক টাটা ট্ৰাষ্টৰ ফালৰ পৰা উচিত প্ৰশিক্ষণ দিব পাৰে। বিভিন্ন যি বৃত্তিগত যিবোৰ কোম্পেনী আছে বা যিবোৰ কৰ্ম আছে, সেই কৰ্মসমূহত যাতে আত্মসংস্থাপন হ'ব পাৰে বা কাম কৰিব পাৰে, সেই সম্পৰ্কত স্কিলড বনাবৰ কাৰণে বা স্কিল কৰিবৰ কাৰণে, পাৰদৰ্শিতা গঢ়ি তুলিবৰ কাৰণে অসমৰ যিসকল যুৱতী আছে, প্ৰায় 1,000গৰাকী যুৱতী বিচাৰিছিল টাটা ট্ৰাষ্টে। আৰু বৰ্তমান সময়ত অসমৰ পৰা 570গৰাকী যুৱতীক প্ৰেৰণ কৰিব বাংগালোৰলৈ। ইতিমধ্যে 300গৰাকী যুৱতী বাংগালোৰত গৈ উপস্থিত হৈছে আৰু কাইলৈৰ ভিতৰত 270গৰাকী যুৱতীক অসমৰ পৰা প্ৰেৰণ কৰিব বাংগালোৰলৈ। ইতিমধ্যে অসম চৰকাৰ আৰু টাটা ট্ৰাষ্টৰ মাজত এক বিশেষ চুক্তি হৈছিল আৰু এই চুক্তি সম্পূৰ্ণ, এই চুক্তিৰ পিছতেই এবাৰ অসমৰ পৰা অসম চৰকাৰে প্ৰেৰণ কৰিছে টাটা ট্ৰাষ্টলৈ 570গৰাকী যুৱতী। এই সময়ত আমাৰ ওচৰত মন্তব্য আছে, আমি প্ৰথমে মন্তব্য শুনাই লৈছোঁ। আজি আমাৰ কাৰণে এটা অত্যন্ত আনন্দৰ দিন যে অসমৰ পৰা 570গৰাকী যুৱতীয়ে বেংগালোৰলৈ টাটা ইলেক্ট্ৰনিক্সত কাম কৰিবৰ কাৰণে যাবলৈ ওলাইছে। টাটা ইলেক্ট্ৰনিক্সে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আগ্ৰহ প্ৰকাশ কৰিছিল যে 1,000গৰাকী যুৱতী দিব লাগে, যাতে তেওঁলোকে তেওঁ এপ্ৰেণ্টিছশ্বিপ এক্টত তেওঁলোকক সুন্দৰভাৱে প্ৰশিক্ষণ প্ৰাপ্ত কৰিব পাৰে। আৰু সেই মৰ্মে আমি 17খন জিলাত মানে অনুষ্ঠিত বিভিন্ন ধৰণৰ বাছনি পৰীক্ষা অনুষ্ঠিত কৰি কেণ্ডিডেটসকল আমি ছিলেক্ট কৰিছিলোঁ। তাৰে 570গৰাকী এতিয়া যাবলৈ ওলাইছে। মই ভাবোঁ আৰু যাবলৈ ওলোৱা মানুহ আহিব, গতিকে 1,000 যুৱতীক আমি টাটা ইলেক্ট্ৰনিক্সলৈ পঠাবৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছোঁ। আৰু আজি
যোৱা 24 তাৰিখৰ পৰা আমাৰ টীম গৈ আছে, 25 তাৰিখৰ পৰা টীম গৈ আছে আৰু আজিও যাব। এই 570 গৰাকী যুৱতীয়ে গৈ তাত সুন্দৰভাৱে প্ৰশিক্ষণ ল'ব আৰু ভৱিষ্যতে যিহেতু টাটা ইলেকট্ৰনিক্সে ইয়াত এটা ডাঙৰ ইণ্ডাষ্ট্ৰি কৰাৰ প্লেন কৰি আছে, গতিকে মই ভাবোঁ যে এই যুৱতীসকল আমাৰ ভৱিষ্যতৰ উদ্যোগীকৰণৰ হ'লে ইয়াত মানৱ সম্পদ হিচাপে ব্যৱহৃত হ'ব বা কাম কৰিব পাৰিব। সেইকাৰণে মই এই কাৰ্যসূচীটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব সুন্দৰভাৱে তেখেতৰ দিশ নিৰ্দেশনাৰে আমি আগবঢ়াই লৈ গৈ আছোঁ আৰু আজি ইয়াতে একেলগে এই যুৱতীসকলক শুভেচ্ছা দিবলৈ পাই আনন্দ অনুভৱ কৰিছোঁ আৰু সকলোকে আশা ৰাখিছোঁ যে তেওঁলোকে তাত তেওঁলোকৰ এই প্ৰশিক্ষণৰ দিনকেইটাত খুব সুন্দৰভাৱে প্ৰশিক্ষণ লৈ যাতে উপযুক্ত দক্ষ মানৱ সম্পদ হৈ আহিব পাৰে আৰু দক্ষ মানৱ সম্পদৰ কেতিয়াও সংস্থাপনৰ চিন্তা কৰিবলগীয়া নাই, সংস্থাপন তেওঁলোকৰ সন্মুখত ৰৈ আছে। আচ্ছা, কিমান দিনৰ হ'ব তেওঁলোকৰ তাত ট্ৰেইনিং? চাওক, এতিয়াতো এবছৰ গৈ আছে, গতিকে তেওঁলোকে গোটেই ব্যৱস্থাটো তাত আৰম্ভ কৰক, শিকক আৰু আমাৰ গোটেই চৰকাৰী ব্যৱস্থাটো আমি ইয়াত জড়িত কৰি ৰাখিছোঁ। তেওঁলোকে যোৱাৰ আগতে তাত যোৱা ক'লৈকে যাব, ক'ত থাকিব, হোষ্টেল পৰ্যন্ত সকলো আমি চাই মেলি ঠিক ঠাক কৰি আহিছোঁ আৰু আমাৰ মানুহ ইয়াৰ তেওঁলোকৰ লগত ফ্লাইটেৰে লৈ গৈ যাব, তাত থৈ আহিব, গতিকে গোটেইখিনি ব্যৱস্থা আৰু ভৱিষ্যতেও আমি পূৰা যোগাযোগত ৰাখিমেই। গতিকে তাত আমাৰ ছোৱালীখিনিয়ে চিন্তা কৰিবলগা নাই, কেৱল তেওঁলোকে ভালকৈ কাম শিকি আহক যাতে ভৱিষ্যতে অসমত যি সম্ভাৱনা আছে, টাটা ইলেক্ট্ৰনিক্সৰ যি ধৰণৰ উদ্যোগীকৰণৰ সম্ভাৱনা আমি দেখিছোঁ, সেই উদ্যোগীকৰণত যাতে এই যুৱতীসকলে সুন্দৰভাৱে নিজক আহি সংস্থাপিত কৰে সেই লক্ষ্যটো আমি ৰাখিছোঁ। চব আই টি আইসমূহত নতুন আমি আৰম্ভ কৰিছোঁ, ইতিমধ্যে টাটা টেকন'লজিৰ লগত আমি সমূহ আই টি আই এণ্ড পলিটেকনিকত নতুন ষ্টেট অফ দ্য আৰ্ট ৱৰ্কশ্বপ কিছুমান আৰম্ভ কৰিছোঁ। প্ৰত্যেক পলিটেকনিক আৰু প্ৰত্যেক আই টি আইতে আৰম্ভ হৈছে। এই বছৰ আমি 3 পলিটেকনিক 3 আই টি আই এই বছৰৰ কোৰ্চ আৰম্ভ কৰিম। তাত এনেকুৱা ধৰণৰ ৰবটিক, ইণ্ডাষ্ট্ৰিয়েল ৰবটিক বা AI এই ধৰণৰ নতুন নতুন টেকন'লজিবিলাক তাত হ'ব আৰু অহা বছৰলৈকে আমি 100% পলি আই টি